মুখপানী পৰিছেনে সেনাউজ ব্লগৰ নতুন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এয়া ৰাতিপুৱা বেটি খোজকাঢ়িব কাৰণে আবাই বাহ এনেকৈ বান্ধি দিছে পৰিয়া টেঙা কাটি আছো ৰবাব টেঙা পিছে এয়া আমাৰ ঘৰৰ নহয় বজাৰৰ পৰা কিনি অনা হয় এটা ৰাস্তাইদি পাৰ হৈ গ'ল দুইটা দিয়া বৰ জ্বলা তাৰ বলতে থৈ দিবা নাই নাই বৰ বাতিত থোৱা আমাৰ তাত পিকনিক যেনিবা গাড়ী ধুই আছে এই মেকুৰী পোৱালী কেইটা ফ্ৰণ্টৰ দাদাহঁতৰ ঘৰৰ বহুত মৰম লগা হয় এতিয়া আমাৰ গোটেই ফেমিলি মিলি মানে পিকনিক খাম আজি ৰাতি এতিয়া খুৰা ছোৱালীজনীয়ে পটককে ফোন কৰিলে পিকনিক আমি ওলাইছো পিকনিক খাবলৈ যাবলে এইফালে খুৰীহঁতে চব্জি আলু পিঁয়াজ এইবোৰ কাটি আছে আৰু বৰবাই ভাত বনাব কাৰণে চৌকা খান্দিছে কিন্তু জেগাটো ভুল হল সেইটো কাৰণে আকৌ খান্দিব লগা হল এইফালে চব্জি কাটি হৈ গৈছে চাউল নতুন নে পুৰণা একে চাউল হব লাগিব পুৰণা হব লাগিব জুই ধৰিছে আৰু মাল চুইছো কাটিছো দেই আমি পেটু কাটিছো দিনকিটা খাম বুলি ভাবিছো আৰু চাহৰ লগত খাবৰ কাৰণে গুৰৰ পিঠা বনাই আছে এইফালে আমি চাহ খাইছো এয়া মিক্স চব্জি বনাই আছে এফালে মাছ ভাজি আছে বাফালে সোমাই যায় ধুনীয়াকে থৈ দিব ষ্টকত থ'বলৈ
আৰু এয়া খানা ৰেডি হৈ গল, আমাৰ ভাত ৰেডি হল আৰু আমি খাম দেই। এতিয়া এইফালে খুৰীয়ে সাৰি দিছে, খাবৰ কাৰণে এতিয়া কাপোৰ পাৰিছে আৰু। সকলো সেইটো কাৰণে বহিছে খাবলে। বহুত দিনৰ মূৰত এনেকৈ ৰাতি ঘৰত পিকনিক খালো, খুব ভাল লাগিল। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লাইক আৰু কমেন্ট কৰি জনাব আজিৰ ভিডিঅ'টো চাই কেনে পালে। থেংক ইউ।